সহজ ঠিক এটা আপনালোক দেখুন স্কুয়ার স্কুয়ার করার ঠিক এটা যেবিলা সংখ্যার একক স্থানত পাঁচ থাকিব সেই সংখ্যাবিলাকৰ স্কুয়ার তুমি অতি সহজতে কম সময়ৰ ভিতৰতে কৰিব পাৰো। ফৰ এক্সাম্পল 25 35 45 আছে আছে এতিয়া মই কৈছো যে 25ৰ যদি স্কুয়ার উলাব লাগে অতি সহজ সহজটো কি ইয়াত যিটো সংখ্যা আছে ধক স্থানত যিটো সংখ্যা আছে তাৰ পিছৰ সংখ্যাটো পূৰণ কৰিব লাগে। দুইৰ পিছৰ সংখ্যা কিমান তিনি তিনিৰে পূৰণ কৰক কিমান হ'ব ছয় আৰু যিহেতু ইয়াত পাঁচ আছে আমি ডাইৰেক্টলি ইয়াতে 25 লিখি দিব পাৰোঁ। ঠিক তেনেকে যদি 45ৰ স্কুয়ার উলিয়াব লাগে আমি কি কৰিব পাৰিম ইয়াত কি আছে দহকৰ স্থানত কি আছে ফ'ৰ আছে ফ'ৰৰ পিছৰ সংখ্যা কি ফাইভ চাৰি পাঁচ গুণ কি হয় 20 আৰু পিছফালে 25 লগাই দিওঁ। নেক্সট আৰু অন্য এটা এক্সাম্পল আমি লৈছোঁ 115 115ৰ যদি স্কুয়ার কৰিব লাগে ইয়াত কিমান আছে আগৰ ফালে 11 আছে 11ৰ পিছৰ সংখ্যা কিমান 12 11 আৰু 12 পূৰণ কৰিলে আমাৰ 132 আৰু লাষ্টত লিখি দিওঁ 25 115ৰ স্কুৱাৰটো হয় 13225।